Hello friends, কি খবৰ আপোনালোকৰ আশা কৰোঁ সকলো ভালে কুশলে আছে আৰু মোৰহে চৰ্দি লাগিছে আজি মই আপোনালোকলৈ সাধাৰণকৈ কৰা এটা মেকআপৰ ভিডিঅ' লৈ আহিছোঁ চাইজক ভিডিঅ'টো শেষলৈকে এয়া ফাৰ্ষ্টতে মই মোৰ মুখখন ভালদৰে এখন ৱাইপছেৰে চাফা কৰি লৈছোঁ আৰু এতিয়া এইটো বেবী ক্ৰীম অকণমান সানি ল'ম ভালদৰে গোটেই মুখখনত এপ্লাই কৰি ল'ব Forget the way you look me in the eyes. আৰু এইটো ফাউণ্ডেশ্যন ক্ৰীম হয় খুদাৰ আৰু এয়া অলপমান লৈ লৈছোঁ মই হাতেৰে লগাইছোঁ যিহেতু মোৰ ওচৰত মেকআপৰ গোটেইবিলাক সঁজুলি নাই সেইকাৰণে মই হাতেৰে ব্যৱহাৰ কৰোঁ নাহাঁহিব আপোনালোকে এতিয়া ধুনীয়াকৈ হাতেৰে গোটেই মুখখনতে ভালদৰে সানি ল'ব লাগিব বাৰ্থডে হওক সৰু সুৰা পাৰ্টিত যাব পাৰে এনেদৰে কম বস্তুৰে আৰু একেবাৰে সহজে কৰিব পৰা এটা মেকআপ প্ৰফেশ্যনেল মেকআপ আৰ্টিষ্টবিলাকৰ বেলেগ কথা আমি এনেকৈ সাধাৰণকৈ কাম চলাই দিওঁ আৰু এইটো মই অৰেঞ্জ কালাৰ ব্যৱহাৰ কৰিছোঁ লেকমি মেকআপ বক্স এতিয়া মই চকুৰ পটাত অৰেঞ্জ কালাৰ লগাইছোঁ আপোনালোকে যেনেদৰে বিচাৰে তেনেদৰে লগাই ল'ব পাৰে ব্ৰাছ লগাবলৈ ইমান ভাল নাপাওঁ সেইকাৰণে মই হাতেৰে লগাইছোঁ And I keep you in my heart is এতিয়া মই এয়া কাজল লগাম আইকনিক কাজল অকণমান ডাঠকৈ লগাইছোঁ মই ডাঠকৈ লগাই ভাল পাওঁ আৰু এইটো লিপ গ্লছ ওঠটো যিহেতু শুকাই আছে চ' অকণমান সানি লৈছোঁ আৰু এতিয়া মই লিপষ্টিক লগাম এইটো ৰেড কালাৰ লিপষ্টিক হুদা বিউটিৰ হয় এইটো ৰেড কালাৰ লিপষ্টিকটো লগাম এতিয়া অকণমান আইব্ৰ'জটো সানি ল'ম আৰু যিহেতু মোৰ চকুৰ চিলাই একেবাৰে পাতল কাৰণে অলপ পাতলকৈ মই আঁকি লৈছোঁ আইলাইনাৰ লগাবৰ কাৰণে পেঞ্চিল কাজলটো বেছি ভাল হয় এতিয়া চুলিখিনি ফলিয়াই লওঁ সেন্দুৰটো অলপ ডাঠকৈ লগাই লওঁ Have me by your side when the sun sets I hope you still want me Sleepily funny a million years from now The seasons are changing The nights ever fading It's time we left the ground Let's leave for an eternity
ফেচ মেকআপ কেনেকুৱা লাগিলে জনাব কমেণ্ট কৰি আৰু হেয়াৰ ষ্টাইলটো কেনেকুৱা লাগিলে প্লিজ কমেণ্ট কৰি জনাব আৰু আজিলৈ আহিছোঁ বাই